Bapan. May bay look look. Oh bay sahab. Eh mera bay ke bay wo bay wo. तो बैग तो सके बेह हो गल बाइकर रास्तार अवस्था लोकल लडाक बोली कय जे काफी दली ऊपर लोकल लडाक सिनी ना पाए मा तुमने सिनी ना पाए कौन है ये लोग कहां से आते हैं ये हे गाइस गुड मॉर्निंग तो आज गई आसो काफीतली मैं लोकल लडाख गई आसो लोकल लडाख कले अपना तो गमे पाए बहुत भिडिओ आस यूट्यूब सार्च कर ले बहुत पा जाए तो नगर 20 किलोमीटर मान दूर है तो तक गई आसो आपनर आज हल डेट 26 अफ जानुरी तो रिपब्लिक डे तो आज इन्जय कर गई थकम तक तो चाहिए भिडिओ तो हेल्क जो भिडिओ चाय भल लगे लाइक कर दी भिडिओ इतना गई थको इतना जब ऊल्सो जाओ मोर युवादुल तो युवादुल पिछले गई आता है तो चीनी तो पाए बेचारा तो आगे भिडिओ मैंने युवादुल बहुत बार आई तो इतना गई थको बड़ी बजार तो बड़ी बजार पार हो एक्चुअली मैं जाजुरी हो जा लगे तो जाजुरी हो जा एकदम माने ठंडा बहुत ठंडा तो मैं लगे ललो हाथ और हेलमेट तो लगे डबल हेलमेट तो युवा हेलमेट पिंधि आज तो नहले तो बाम दी काट एकदम बम्पार काटि दी चालान काटि दी हजार टका मान ओए भाई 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 बस हो गया बेसि उठाले युवा पीछे पड़ा उड़ी गुस मारे समथिंग समथिंग पीछे घूरी घूरी
সব তুমি সব চিনি পোৱা এতিয়া কিয় নোৱাৰা সব চিনি পোৱা যদি এটা কাফি তুমি নে কি কয় আছে তো এবার সুদিব লাগিছিল লোকেল লাডাখ বলে কোনফালে যায় লোকেল লাডাখ বলে জায়গা আছে কাফি তুলি সিধা ও ভাই কি রেসপন্স দিছে ও সিধা কব নোৱাৰে বোলে আকৌ পাহাড়টো পাই আছো কিন্তু কাফি তুলি ক'ত এজনক মানে সোজতে কৈ দিলে যে আৰু 30 কিলোমিটাৰ যাব লাগে পা বেটা তেতিয়া ব্ৰহ্মপুত্ৰ নদী মে যাওঁ এই চাকৰি ৰাডাৰ ৰে ভাই চাকৰি ৰাডাৰ তাকেতি তাকেতি ইয়াত বহি খালেও যে ভাল আছিলে কিবা কিবি আনিছো তো ইয়াত বহি খালে এটা পিকনিকৰ নিচিনা হৈ গ'ল হয় এতিয়া আহি পাই গ'লোঁ আমি কাফি তুলি তো বহুত বাৰ বহুত তাত ফুলিছোঁ তো আহি আহি এতিয়া পাই গ'লোঁ কাফি তুলি এতিয়া আৰু যাব লাগিব আধা কিলোমিটাৰমান যাব লাগিব মোৰ গোপ্ৰ বেটাৰী দেখোন 38% আহি গ'ল রাস্তা হালা বস কেমন ভাল নহয় মই সেইটোৱে ভাবি আছো সেইটো চিন্তা কৰি আছো আকৌ ওলাব পাৰিম নে নাই যিমান দূৰ আহিলোঁ দেখোঁ এতিয়া কোনফালে যাব লাগিব এই তোৰ এক প্ৰব্লেম হৈ গ'ল ও দা লোকেল লাডাখ বুলি কয় যে কাফি তলিৰ ওপৰত লোকেল লাডাখ আপুনি চিনি নাপায় মানে ওপৰত পিকনিক খাব প্লেচ আছে নে নাই কিমান দূৰ যাব লাগিব ওপৰত উঠিব পাৰিম নে নাই ঠিক আছে থেংক ইউ দাদা মই কি কৈ দিলোঁ এই লোকেল লাডাখ বুলি কৈ দিলোঁ মানে চিনি নাপাওঁ এজনো চিনি নাপায় আকৌ লোকেল লাডাখ বুলি ক'লে আকৌ কেইটামান ল'ৰা ছোৱালী আছিলে তাত ল'ৰাক সুধিছিল এই দেখ কবে তাত পানী হে পানী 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 এইটো ডুপ্লিকেট লাডাখ ইয়াৰ লোকেল লাডাখ নি অ' ভাই এই ডুপ্লিকেট লাডাখ হে ইছলি কৈ পেচন্ত নি চাই দিম নিশ্চিত ওপৰত একেবাৰে ইধার আও তো তোমাক তোমাক আহা এ পাহাড়ের উপরে উঠিব পাৰিম নে লোকেল লাডাখ বলে কয় যে চিনি পো নে হ্যাঁ আর কিমান দূর যাব লাগিব মানে বাইকটো কোন ফালে লৈ যাম মানে এনেকৈ যাব লাগিব নেকি অঁ অঁ ঠিক আছে দিয়ক ৰাস্তা কা হালাত ঠিক নেই ইয়াৰ ইয়াতে পানী নেই হাম লোক কাহা পে আ গে ইয়াৰ লোকেল লাডাখটো নেই অ' ভাই অ' ভাই जंगल में हम लोग घुस रहे हैं अभी ए देखो लोकल लद्दाख हम लोग लोकल लद्दाख पे आ गए अभी यहाँ पे तो एक भी लोग नहीं मानो है ना देखो हमें पिकनिक कब आई गई आपको लोकल लद्दाख बोली होनी ए एटा गाड़ी आई है इफाले जाबो लागिबो एक्चुअली एक्चुअली इफाले है जाम तो गाड़ी एटा आही आसे মানুহ আহি আছে তো তাতে সুধি ল'ম
সুধিব নালাগে সেটা যাম গে তাই দিম যিমান দূৰ পাৰি মই এতিয়া ওপৰত উঠাই দিম পাহাৰৰ ওপৰত মোৰ বাইকটো উঠি যাব একদম এইটো কথাই নাই মানে উঠি যাব মোৰতো ফ্লাইং বাইক কৈছো ন ইফালে যাম আৰু এইটো গাড়ী পিছফালে পিছফালে গৈ থাকো আৰু ইমান মানুহ যায় তাত হ'ব এ চোৱা না ভাই কিতনি লোক ইয়াৰ পৰা পিকনিক খানে গেলি আ গয়া সব লোক চলতে আগে দেখতে কিয়া হতি बस बस और जाना पड़ेगा यहाँ पे लडाख का डुप्लीकेट प्लेस है लडाख तो नहीं लेकिन लडाख का डुप्लीकेट है कहाँ जो ऊपर सीधा अभी कहाँ जाना पड़ेगा बोल भाई साहब अब कहा बोल ऊपर तो टाइगर ने की हम तो प्रो ड्राइवर है ना नंबर वन प्रो ड्राइवर है हम लोग ए छपरी ड्राइवर पीछे बैठा है मेरे बाइक खत्म अभी पानी पानी भाई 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 रुक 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 ओ भाई को तू तय छु मोय तो मोय माने इमान लेके आहिसु आरो आगत चाय आसे स्कूटी तीन साइड माने यात फसी गल तो जाबो परा अवस्था न होल माने तो मोय ट्राई करिम ताले के जाबो पारु ने नाय तो এতিয়া যাম আৰু কি হয় আৰু দেখা যাব পাছত চাব এইটো ভিডিঅ'টো থেহলৈকে তেতিয়া তো চাই থাকক আৰু তো এতিয়া আগত আৰু গৈ আছোঁ চাওঁ কিমান দূৰ পাৰোঁ ৰুক ৰুক বাই যাব পাৰি ওপৰত তো ঘুম গৈ থাকোঁ এতিয়া ওপৰত বেটেই বেটে যাওঁ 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 ইয়াতে ৰখাই দিওঁ স্কেন কৰি ল'বা একটু ফাইনেলি জেগাখিনিত আহি পাই গ'লোঁ এতিয়া ওপৰত যাওঁ তো চাই আছে পানী পানী লোকেল লাডাখ হয় এক ছেকেণ্ড হেলমেটটো খুলি থৈ আহোঁ ইয়াত একচুৱেলি ওপৰত একোৱেই নাই আৰু মানে তলত আছে তলত ঝৰ্ণা কেইবাটাও আছে তো এতিয়া ইয়াত কিবা এটা খাম মই মানে দোকানৰ পৰা কিবা কিবি কিনি আনিছোঁ ইয়াত খাই আকৌ তলত নামি যাম বাইকটো যে মই উঠাইছোঁ ওপৰত তো ওপৰত একোৱেই নাই এনেই উঠিলোঁ ওপৰত তো আকৌ তলত গৈ আছোঁ হা কষ্ট লাগি গ'ল বহুত আৰু গৰমো লাগি গ'ল মই জেকেট খুলি দিছোঁ বহুত গৰম ওপৰত উঠিছোঁ খোজকাঢ়ি খোজকাঢ়ি মিনিমাম আধা কিলোমিটাৰমান ওপৰত উঠি গ'লোঁ
আছে লোকাল লাডাখ মই দেখাই আছো দি বাদুল বহিয়া অকল টি শার্ট তো হে পিন্ধি রাখিছো আৰু জ্যাকেট সেকেট সব খুলি দিলো আৰু হাত মোজা সব খুলি দিছো মই তাত ওপৰত সিধা উঠি গৈছিলো বাইক লৈ মই দেখাই আছো এটো সিধা ওপৰত এইটো ওপৰত মই সিধা ওপৰত উঠি গলো একচুয়ালি জায়গাটোৰ নাম কাফিয়াতুলি হয় কাফিয়াতুলি তো কাফিয়াতুলি মেপছত মাৰি দিলে আহি যায় তো আপোনালোকে যদি আহিব বিচাৰে তেতিয়া মই ডিসক্রিপশন বক্সত গোটেইখিনি এড্রেস দি দিম তো আহিব আৰু প্লেসটো একচুয়ালি ভালেই আছে ইমান বেয়া নহয় তো মিঠাই সব মিঠাই আনি দিলোঁ জিলাপি গোল্লা হয় আরে এই বাদল খাই আছে বাম্পার মানে বুক লাগি গেল রাতেপা ঘরের পর বলে একটু খাওয়া নাই আর ইয়াতো আছে মিঠাই আর এটু চাক আর আছে নাকি আর কিবা লইছিল নাকি এইখানে তো এটা খাই লো পাছত মই দেখাই আছো জায়গাখিনি গোটেইখিনি এক্সপ্লোর করে দেখাম যিমান দূর পারি তো আপনাদের ভিডিওটো হেও লাগে চাই থাকক খাবনে বাম্পার मज़ा आया और मैं ये जो मज़ा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ खाओ खाओ बेटा बेटा जल्दी खाओ जल्दी जल्दी हाँ बेटा और दो उसको आजा जाओ मेरे साथ सेल्फी ले लो यार तो अमार खुआ हो गल क्या कभी खाई और मिठाई सिठाई क्या कभी तो इतना यार पर ऊलम बुली भाभी आसो तथा और बार देखा लो व्यू तो देखा शाक লোকেল লাডাখ পিছপিনে চাই আছে এইবিলাক পাৰ্টি আছে বাম্পাৰ পাৰ্টি খাই আছে ইহঁতে আৰু ইফালে হৈ আছে পাৰ্টি সেইটো চাইছে তো এতিয়া ইয়াৰ পৰা ওলাম তো আগতো দেখাই আছোঁ আৰু বহুত প্লেচ আছে ইয়াতে তো আপোনালোকে চাই থাকক ভিডিঅ'টোত তেওঁলৈকে এইটোকে একচুৱেলি কয় লোকেল লাডাখ ডান্স কেইটা চাওক সিহঁতৰ ডান্স চাওক মই দেখাই আছোঁ এইটো চাওক ডান্স চলি আছে কিমান বাম্পাৰ ডান্স চলি আছে চাইছে এইটো চাওক কি ডান্স এইবিলাক মই আজিলৈকে জীৱনত দেখাই নাই তই চাইছ নে এইবিলাক ডান্স চাইছ নে আৰু কিবাটোলৈ চোৱা নাই এইবিলাক ডান্সবিলাক তো এতিয়া ইয়াৰ পৰা ওলাই আছোঁ চিধা যাম এতিয়া ঘৰত দেখিলো জেগাখিনি লোকেল লাডাখ আপোনালোকে আহিলে গম পাব কিমান খতৰনাক প্লেচ হয় একচুৱেলি বাইক লৈ আহিলে হেভি বাইক লৈ আহিব আৰু মোৰ আগত আছে মোৰ বাইকটো তো এতিয়া ইয়াৰ পৰা ওলাম আৰু মোৰ বাইক এতিয়া কাপোৰ ইয়াতে আছে কাপোৰখিনি লগাই এতিয়া যামগৈ চিধা ঘৰত তো ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰি দিব আৰু তো এতিয়া আমি ৰেডি হৈছোঁ ঘৰত যাবলৈ এতিয়া গৈ আছোঁ চিধা ঘৰত পানী পানী তো বেগটো চাগে বেয়া হৈ গ'ল বাইকৰ ৰাস্তাৰ অৱস্থা আৰু ইফালে বাইকৰ পেট্ৰলটো নাইকিয়া হৈ গ'ল বাই বাই লোকেল লাডাখ গালি কি চাইছ গালি খাটৰা গালি দিছে লোকেল লাডাখ বাই বাই লোকেল লাডাখ বাই বাই আপনাদের আহিব আর আহি চাব জায়গাটো কেনেকুয়া তো জনা মতে একচুয়ালি জায়গাটো বহুতেই ভাল লাগিছে চাই এতিয়া যাও সেটা ঘর
रास्ता की पावर ही नहीं चलनी चला है ना। तक लगे आ रास्ता पावर चलो क्या गोपुर बैटरी वो खत्म हो गया।